বন্ধুসকল, আকৌ এবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। আমি সকলো সময়তে নিজৰ ল'ৰা ছোৱালীক ইংৰাজী শিকাব বিচাৰোঁ আৰু সিহঁতৰ লগত ইংৰাজীৰে কথা ক'ব বিচাৰোঁ। যদি আপোনালোকে তেনেকুৱাই ভাবিছে তেনেহ'লে নিশ্চয় মোৰ আজিৰ এই ভিডিঅ'টো ভাল লাগিব। আজি মই আপোনালোকৰ কাৰণে 50টামান এনে চেণ্টেঞ্চেছ লৈ আহিছোঁ যিবোৰ সকলো সময়তে আমি ঘৰতে হওক বা বাহিৰতে হওক সৰু ল'ৰা ছোৱালীৰ লগত ব্যৱহাৰ কৰোঁ। মই এনেকুৱা ভিডিঅ' আগতেও মোৰ চেনেলত আপলোড কৰিছোঁ। যদি আপোনালোকে সেই ভিডিঅ'বোৰ চোৱা নাই তেনেহ'লে ডিছক্ৰিপশ্যন বক্সত লিংকবোৰ দিয়া আছে, সেই লিংকত ক্লিক কৰি মোৰ আগৰ ভিডিঅ'বিলাক চাব পাৰিব। তেনেহ'লে আমাৰ সময় নষ্ট নকৰি আজিৰ এই ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। কেতিয়াও মিছা কথা নক'বা, নেভাৰ টেল এ লাই। এইটো কেনেকৈ ভাঙিলে, হাউ ডিড ইট ব্ৰেক। আহাৰ ভালকৈ চোৱাই খোৱা, চিউ ফুড প্ৰপাৰলি। মোক আমনি নকৰিবা, ডণ্ট বদাৰ মি। এলিহুৱা নহ'বা, ডণ্ট বি লেজি। তুমি কিয় নীৰৱ হৈ আছা, হোৱাই আৰ ইউ চাইলেণ্ট। তোমাক পানী লাগে, ডু ইউ ৱান্ট ৱাটাৰ। তোমাৰ মূৰ থিয়কৈ ৰাখা, কিপ ইউৰ হেড ষ্ট্ৰেইট। তোমাৰ নখ নাকামুৰিবা, ষ্টপ বাইটিং ইউৰ নেইলছ। কিতাপবোৰ ভালকৈ ধৰা, হোল্ড দ্য বুকছ কাৰেক্টলি। তোমাৰ কিতাপবোৰ বেগত ৰাখা, পুট ইউৰ বুকছ ইন দ্য বেগ। নিজৰ নাক চাফা কৰা, ব্ল' ইউৰ নোজ। আহা আৰু মোৰ কোলাত বহা, কাম এণ্ড ছিট অন মাই লেপ। তোমাৰ জোতাৰ ফিটা বান্ধি লোৱা, টাই ইয়ৰ শ্বু লেচেছ। গেছৰ পৰা আঁতৰত থাকিবা, ষ্টে এৱে ফ্ৰম দ্য গেছ। তোমাৰ পেট ভৰিছে, আৰ ইউ ফুল। দেউতাকক কাম কৰিবলৈ দিয়া, লেট ফাদাৰ ৱৰ্ক। মাকক শুবলৈ দিয়া, লেট মাদাৰ শ্লিপ। বলা প্ৰতিযোগিতা কৰো, লেটছ হেভ এ কম্পিটিশ্যন। তুমি জিকিছা, ইউ ওন। মাকে হাৰিছে, মাদাৰ লষ্ট। তুমি এজন ভাল ল'ৰানে, আৰ ইউ এ গুড বয়। এইটো সুস্বাদু নেকি, ইজ ইট টেষ্টি। হুলস্থুল নকৰিবা, ডণ্ট মেক এ নইজ। মোৰ আঙুলি ধৰা, হোল্ড মাই ফিংগাৰ। বেলিটোলৈ নেদেখিবা, ডণ্ট লুক এট দ্য ছান। তুমি কি বিচাৰি আছা, হোৱাট আৰ ইউ লুকিং ফৰ। তোমাক এই ভিডিঅ'টো ভাল লাগিছে, ডিড ইউ লাইক দিছ ভিডিঅ'। তোমাক ভোক লাগিছে, আৰ ইউ ফিলিং হাংগ্ৰি। তোমাক পানী পিয়া লাগিছে, আৰ ইউ ফিলিং থাৰ্ষ্টি। তোমাক টোপনি ধৰিছে, আৰ ইউ ফিলিং শ্লিপি। তুমি বেয়া অনুভৱ কৰি আছা নেকি, আৰ ইউ ফিলিং বোৰ্ড। তোমাৰ হোমৱৰ্ক শেষ কৰা, ফিনিশ ইয়ৰ হোমৱৰ্ক। প্ৰথমে হোমৱৰ্ক শেষ কৰা, তাৰপিছত খেলিবলৈ যোৱা। ফিনিশ ইয়ৰ হোমৱৰ্ক ফাৰ্ষ্ট এণ্ড দেন গ' টু প্লে। তোমাৰ ভৰি নাটানিবা,
Don't drag your feet. Tomar posondo ronki. What is your favorite color? Yak bhalko dhara. Hold it with care. A to plaini diba. Don't throw it. A to herai nepalaba. Don't lose it. Tumi video game kheli bhalpua? Do you like to play video games? Tumi nasi bhalpua ne? Do you like to dance? Mor karone olop pani loi aha. Get me some water. Ete kolom loi aha. Get me a pen. Tumi iman dustu kiyo? Why are you so naughty? Eitu nokoriba. Don't do it. Bhal hiku nakande. Good kids don't cry. Eitu dustbinot lai diya. Throw it into the dustbin. Tumi yat kyu lai dila? Why did you throw here? Tumar haat bohut letera dhui loa. Your hands are so messy. Wash it. Honkale aha, amar polom hoi ase. Come fast, we are getting late. Ajir ei video to yate hek korilo. Jodi video to bhal lagise tine hole like, comment aru share koribo. Aru jodi etia loke mor channel to subscribe kora nai, please subscribe koribo. Next to the Arueta Inukua video, I upload a Hanukot Loyahim, Tinhole Azuliaho, Donnobat.